পুত্ৰ স্কন্ধে চৰি যাই অন্ধ মনি হৰিয়ে সঙ্গে চলে অন্ধ ভাৰ যা ভক্ত সিন্ধু মনি গুণ কৰ হৰিয়ে রাম হরি রাম হরি বোলা হরব হরি রাম হরি রাম হরি বোলা হরব সিন্ধু পিতা অন্ধ পিতা মাতাৰ আচলৰ ধন পিতা কচোন বাছা শুনো তোৰ মুখেৰে কিমান দূৰ পালোহি আমি পিতা বাছা আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তত পিতা অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া এই অৰণ্যৰ মাজত সীমামূৰীয়া অৰণ্যৰ মাজত পিতা বাছা সিন্ধু আই তই আমাৰ জীৱনৰ একমাত্ৰ সম্পদ মাতৃ হৈ নেদেখিলো নিজ সন্তানৰ মুখ কেনেকলি বাছা আচোন মোৰ বুকুৰ মাজলৈ বাছা স্পৰ্শ কৰি তোৰ সুকোমল দেশ আনন্দ লপই নুশুনি মাতৃয়ে বাছা মোৰ শুন তই বাৰু আমাৰ বাবে আৰু কিমান কষ্ট কৰিবি বাছা সঁচা কথা বাছা সঁচা কথা আমি তোৰ গলগ্ৰ হৈ তোক কিমান যে শাস্তি দিছো বাছা তোক কিমান যে শাস্তি দিছো নহয় পিতা বাছা নহয় আই তোমালোকে তেনেকৈ নকবা মোক পিতৃ মাতৃ
চরণ সেৱা কৰাই জানো পুত্ৰৰ একমাত্ৰ কৰ্তব্য নহয় বাছা তোমালোকৰ সেৱা কৰাটো আহ, মোৰ বাবে যে কিমান আনন্দৰ কথা সেয়া বাৰু মই তোমালোকক বুজাম কেনেকৈ সেৱা কৰাওতো এটা বয়স আছে অ'। বাছা। বয়স আছে এটা বয়স আছে বয়স আছে। সিমান কোমল বয়সতে তই যি কষ্ট কৰিছ তাক বাৰু আমি কেনেকৈ সহ্য কৰো বাছা, কেনেকৈ সহ্য কৰো। কষ্ট মইনো কি কষ্ট কৰিলো আই বাছা তুমি জানো নাজানাই বাছা পিতা স্বৰ্গ বাছা পিতা ধৰ্ম পিতাহি পৰমং তপ পিতুরি প্রীতিমা পন্নে পিয়ন্তে সর্বদেবতা আই বাছা যে পিতার বাবে এই বেনন্দিয়া সৃষ্টি দেখিল আর যে মাতৃয়ে তহ মা তহ দিন নিজর গর্ভত রাখি নিজর বক্ষর অমৃতেৰে মোক ডাঙৰ কৰিলে বাছা তাৰ প্ৰতিদান জানো কোনো পুত্ৰই জীৱনতো খুজিব পাৰিব আহ, নোৱাৰে কেতিয়াও নোৱাৰে বাছা তই বৰ ডাঙৰ ডাঙৰ কথা কবলৈ শিকিলি কিন্তু এৰা জীৱনেই শিকাইছে তোকে যি সময়ত তোৰ সমনীয়াই হাঁহি ধেমালিৰে ৰং ৰহস্যেৰে জীৱন উপভোগ কৰিছে সেই সময়ত তই আমাক জীয়াই ৰাখিবলৈ জীৱন সংগ্ৰাম কৰিছ ভাবিয়ে পলনিয়ে ফলমূল বিচাৰিছ দুৱাৰে দুৱাৰে গৈ ভিক্ষা মাগিছ কেতিয়াবা ভোকত কেতিয়াবা অনিদ্ৰাত তোৰ দিন পাৰ হৈছে বাছা কিন্তু যাৰে তহে ৰ'দে বৰষুণে তিতি পুৰি ইমান কষ্ট কৰি তই আমাক কিয় জীয়াই ৰাখিছ বাছা কিয় জীয়াই ৰাখিছ নহয় কিয় জীয়াই ৰাখিছ নহয় পিতা নহয় তোমালোক অন্ধ হলেও তোমালোকৰ প্ৰশ্ৰয়াত থাকি মই সাহস পাওঁ পিতা তোমালোকৰ অবিহনে মই যে তেনেই নেথৰুৱা হৈ পৰিম পিতা বাছা তেনেই নেথৰুৱা বাছা বাছা আৰু বাছা আৰু এই যে পাছা বাছা শুনো যেতিয়া তোমালোকৰ মুখত পাছা বুলি এষাৰি মাত বাছা মোৰ হাত পৰি যায় পিছে পিতা আৰু আই বাছা ব'লা এবে যাওঁ আমি নিজ লক্ষ্যস্থানে বল বল আহা ৰচোন বাছা পিতা ৰচোন তইতো কৈছিলি আমি এতিয়া অযোধ্যাৰ দক্ষিণ প্ৰান্তৰ সীমামূৰীয়া বনৰ মাজত বুলি পিতা কিন্তু কতা বাছা শুনা নাই কোনো পশু পক্ষীৰ মাত সন্ধিয়া নামি আহিল নেকি ধৰাৰ বুকুলৈ নহয় পিতা নহৈতো সন্ধিয়াৰ সময় বাছা পিতা পঞ্চপক্ষে
পঞ্চবর্ষে অনাবৃষ্টির বাবে দুর্ভিক্ষই দেখা দিছে আজি অযোধ্যা ৰাজ্য। দুর্ভিক্ষ অ পিতা, আহা। ফল-মূল অন্নৰ অভাৱত আহা। সকলোটি এৰিছে ৰাজ্য। আছে নালাগে ৰাজ্য। প্ৰজাসকলৰ লগতে বনৰ পশু পক্ষীও দেশান্তৰ হৈছে। বাছা প্ৰজাসকলে আজি কৰিছে গঞ্জনা যে মহাৰাজ দশৰথৰ বাবে ৰাজ্যত ঘটিছে এনে ঘোৰ অমংগল। বাছা বাছা সিন্ধু আমাৰ শ্ৰীফলা আশ্ৰমত হৈছে নেকি ফল মূলৰ অভাৱ? প্ৰিয়ে মোৰ শিফলাশ্ৰমত হোৱা নাই ফল মূলৰ অভাৱ। তথাপিতো আজি মোৰ মনত লাগিছে বেজাৰ। ৰাজা দশৰথৰ এনে কুকৰ্মৰ বাবে অযোধ্যাৰ শান্তি প্ৰিয় প্ৰজাগণে ভুগিছে নিকাৰ। ঠিক ঠিক দশৰথ, ঠিক তোৰ জীয়নে পবিত্ৰ ইক্ষ্বাকুকুলতে জন্ম গ্ৰহণ কৰি অপবিত্ৰতই কৰিলি বংশ। দুবালি নৰকতই উপৰি পুৰুষক। কিয় দশৰথ, কিয় তই অদ্যাপিও ৰাজদণ্ড ধৰি আছ হাতত? শান্ত হোৱা অ পিতা, শান্ত হোৱা। তুমি আৰু উত্তেজিত নহ'বা পিতা। ব'লা পিতা, এতিয়া আমি নিজ আশ্ৰমে যাওঁ। বল বাছা বল। ঠিক দশৰথ ঠিক।